কবিতাৰ শিৰোনাম এবুকু আশালৈ। কথা কুসুমকে বৰা, আবৃত্তিকাৰ ৰিংকি হাজৰিকা। এবুকু আশালৈ। জোনাকৰ নিবিড় আকুল ছায়া, তোমাৰ মুখনি জিলিকি উঠিছিল এটি জোনাকী হৈ। মিঠা এটি মধুময় সময়ো চিনাকি আমাৰ মাজত। তোমাৰ সেই ভালপোৱা পাবলৈ মোৰ হৃদয়ে চিঞৰি উঠে। নহল কিন্তু সেই ভালপোৱা, কাৰণ মাথো এটাই, তুমি আছিলা স্বাৰ্থলোভী আৰু মই হলো তোমাৰ নিস্বাৰ্থ প্ৰেমিকা। বুকুৰ মাজত তোমাৰ ছবি আঁকি উজাগৰি নিশা কটাও, কিন্তু তুমি দিলা মাথো বিষাদ, কেৱল বিষাদ। তোমাৰ সপোন বুকুত বান্ধি মৰি জীয়াই আছো আজিও এবুকু আশালৈ। কি জানিবা তুমি ঘূৰিয়ে আহা মোৰ নিস্বাৰ্থ প্ৰেমিক হৈ, ধন্যবাদ।